Hello and welcome to Inspiration IS. মই নয়নজ্যোতি বৰ্মন ডেইলি নিউজ এনালাইসিছত আজি আমি আলোচনা কৰিম 17 ডিসেম্বৰ 2020 চনৰ দা আসাম ট্ৰিবিউন পেপাৰখন APSC UPSC পৰীক্ষাৰ কাৰণে ইনস্পিৰেচন ISৰ তৰফৰ পৰা ফ্ৰী ষ্টাডি মেটেৰিয়েল প্ৰভাইড কৰি থকা হৈছে ডেইলি MCQ বিশ্লেষণ আদিৰ নিচিনা ফ্ৰী ষ্টাডি মেটেৰিয়েল পাবলৈ আপোনালোকে আমাৰ ৱেবছাইট www.inspirationis.org ভিজিট কৰিব পাৰে লগতে আমাৰ সোশ্যাল মিডিয়া প্ল্যাটফৰ্ম ফেসবুক ইনষ্টাগ্ৰাম ইউটিউব চেনেল আৰু টেলিগ্ৰামৰ পৰা আপোনালোকে আমাৰ ফ্ৰী ষ্টাডি মেটেৰিয়েলসমূহ ডাউনলোড কৰিব পাৰে আপোনালোকে আমাৰ এই ভিডিওটোৰ PDF ফাইল আমাৰ টেলিগ্ৰামৰ পৰা ডাউনলোড কৰিব পাৰে আমাৰ UPSC APSC ফাউন্ডেশন বেটছৰ অনলাইন অফলাইন দুটা মাধ্যমতে ক্লাছ চলি আছে আপোনালোকে নিজকে এনৰোল কৰিবলৈ আমাৰ ৱেবছাইটত থকা লিংক অথবা আমাৰ ফোন নম্বৰত যোগাযোগ কৰিব পাৰে APSC প্ৰিলিমছ 2021 ৰ বাবে অল আসাম ফ্ৰী মক টেষ্ট সিৰিজ আমাৰ ইনস্পিৰেচন আইএছৰ তৰফৰ পৰা কন্ডাক্ট কৰি থকা হৈছে আপোনালোকে নিজকে ৰেজিষ্টাৰ কৰিবলৈ তলত উল্লেখিত ফোন নম্বৰত অথবা আমাৰ ৱেবছাইটত থকা লিংকত গৈ যোগাযোগ কৰিব পাৰে এটা চাওক আজি আসাম ট্ৰিবিউনখনৰ ইম্পৰ্টেন্ট টপিক কি আছে প্ৰথম ইম্পৰ্টেন্ট টপিকটো হৈছে ₹6700 crore for Northeast Power System project next important topic state targets self-sufficiency in fish production next year then United Nations Human Development Index 2020 next important topic Dr. Banikanta Kakuti tekhetor report ase then 50th anniversary year celebrations of 1971 win then Bijoy Divas FADA ASDC join hands with Google then Rajachari to command NASA SPACEX Crew 3 mission so as Assam Tribune khonor prothom important topic to ami sailo ₹6700 crore for Northeast Power System project jitu Northeastern region power system improvement project hetu ki korise center falor pora kendriya sarkarar falor pora jitu kendriya sarkarar cabinet committee on economic affairs ei committee khone এটা ৰিভাইজ কষ্ট এস্টিমেট হিচাপে 6700 crore এটা স্যাংশন কৰিছে এপ্ৰুভ কৰিছে আৰু হেতুৱে আপোনাৰ কি মেইন অবজেক্টিভ বুলি তেওঁলোকে কৈছে মানে যেটো আপোনাৰ ইনফৰমেশন এণ্ড ব্ৰডকাস্টিং মিনিষ্টাৰ প্ৰকাশ জাভেদকাৰ তেখেতে কৈছে যে the main objective of the project is government's commitment for the total economic development of northeastern region and to strengthen the intra-state transmission and distribution infrastructure in the northeast region যেটো আমাৰ intrastate যেটো ট্ৰান্সমিশন আছে যেটো ডিস্ট্ৰিবিউশন ইনফ্ৰাষ্ট্ৰাকচাৰ মানে ওভাৰঅল যেটো নৰ্থ ইষ্টৰ যেটো ৰিজিয়নৰ নৰ্থ ইষ্ট ৰিজিয়নৰ যেটো ডেভেলপমেন্ট হে ডেভেলপমেন্টৰ ক্ষেত্ৰত এটা স্টেপ বুলি কৈছে এই এটা যেটো প্যাকেজ যেটো আপোনাৰ এপ্ৰুভেল এটা দিয়া হল 6700 crore হেতু এটা কি কৈছে যে চেণ্টাৰৰ ফালৰ পৰা নৰ্থ ইষ্ট ডেভেলপমেন্টৰ কাৰণে এটা তেওঁলোকৰ ফান্ড এটা ৰিলিজ কৰা হৈছে যেটো চেণ্টাৰৰ সদায় মেইন অবজেক্টিভ বুলি কোৱা হৈছে এতিয়া আমাৰ এক্সামৰ কাৰণে এতিয়া ইম্পৰ্টেন্ট কথা এটোৱে যে কিমান ক্ৰোৰ পইচা কাক দিছে চেণ্টাৰে যেটো আপোনাৰ ইকোনমিক এফেয়াৰ্স যিখন কমিটি কেবিনেট কমিটি অন ইকোনমিক এফেয়াৰ্স এখনে কিমান টকা মানে ৰিভাইজ কষ্ট হিচাপে তাৰমানে এপ্ৰুভ কৰিছে এটো কিমান 6700 crore the project shall also increase the per capita power consumption of these states and shall contribute to the total economic development of the northeastern region এতিয়া দি স্টেটস বুলি কওতে আমি কি কোন কেখন স্টেট এবাৰ চাই লওঁ আসাম মণিপুৰ নাগালেণ্ড মেঘালয় মিজোৰাম এণ্ড ত্ৰিপুৰা এই ছয়খন ষ্টেটৰ যেটো পাৰ কেপিটা কনজাম্পচন আছে এই পাৰ কেপিটা কনজাম্পচনটো মানে আপোনাৰ ইনক্ৰিজ কৰিবলৈ মানে এই যেটো আমাৰ পাৱাৰ প্ৰজেক্ট যেটো পইচা দিয়া হৈছে এই পাৱাৰ প্ৰজেক্টৰ পৰা যেটো ইউটিলাইজ বা বেনিফিচিয়াৰি হ'ব এই বেনিফিচিয়াৰি ষ্টেট কিখন হৈছে আসাম মণিপুৰ নাগালেণ্ড মেঘালয় মিজোৰাম এণ্ড ত্ৰিপুৰা আৰু এই ছয়খন ষ্টেটৰ যেটো পাৰ কেপিটা কনজাম্পচন যেটো আপোনাৰ পাৱাৰৰ ক্ষেত্ৰত হেতু ইনক্ৰিজ কৰিবলৈ এই আমাৰ যেটো এমাউন্ট এটো স্যাংশন কৰা হৈছে সো নেক্সট ইম্পৰ্টেন্ট টপিক ইজ স্টেট টাৰ্গেট সেলফ সাফিসিয়েন্সি ইন ফিশ প্ৰডাকশন নেক্সট ইয়াৰ the current fish production of Assam is 3.73 lakhs metric ton which is a growth of 27% as compared to the production of 15-16 fish production ক্ষেত্ৰত 2015-16 চনত অসমৰ যেটো গ্ৰোথ আছিল আপোনাৰ হেতুতকে এবাৰ কি হৈছে 2019-20ত মানে 27% হেতু ইনক্ৰিজ হৈ যে গ্ৰোথ টু ইনক্ৰিজ হৈ পেলাই কিমান হৈছে অসমৰ প্ৰডাকশন 3.73 লাখ মেট্ৰিক টন হৈছেগে আৰু যেটো অসমৰ কাৰণে খুব শুভ লক্ষণ আৰু আমি ৰিসেন্ট এটা নিউজত পাইছিলো যে কি হয় এই যেটো লকডাউনৰ সময়ত অসমৰ যি ফিশ প্ৰডাক্টিভিটি অসমৰ যি আপোনাৰ মৎস্য ক্ষেত্ৰত যেটো উন্নয়ন হেতু বহুতখিনি ইনক্ৰিজ হৈছে আৰু আমাৰ অসমে সেলফ ৰিলায়েন্ট হৈছে ফিশৰ ক্ষেত্ৰত মানে আমাৰ ফিশ প্ৰডাকশনৰ ক্ষেত্ৰত সেলফ ৰিলায়েন্ট হৈছে the present nutritional demand at a rate of 12 kg per capita consumption is 3.93 lakhs metric ton and as such the deficit is
0.20 lakhs metric ton আমাৰ যেটো বৰ্তমানৰ যেটো নিউট্ৰিশনাল যেটো ডিমান্ড আছে আমাৰ কিমান লাগে তাৰমানে আমাৰ ফিছৰ ৰিকুয়াৰমেন্ট কিমান হয় যে 3.93 lakhs metric ton হয় কিন্তু তথাপিও আমাৰ কি হৈ আছে এই বৰ্তমান কিমান হৈছে 3.73 যদিও বা আপোনাৰ 0.20 lakhs metric ton আমাৰ ৰিকুয়াৰমেন্ট আৰু আছে আমাৰ যেটো নিড ফুলফিল কৰিবলে তথাপিও কি ক'ব পৰা যায় যে অসমৰ যেটো স্বনিৰ্ভৰশীলতা বা আত্মনিৰ্ভৰশীলতাৰ ক্ষেত্ৰত মাছ প্ৰডাকচনৰ ক্ষেত্ৰত হেতু বহুতখিনি ইনক্ৰিজ হৈছে আৰু যেটো এটা খুব শুভ লক্ষণ আমাৰ অসমৰ যেটো ফিচাৰী ইন্ডাষ্ট্ৰিৰ কাৰণে The fishery department is targeting an additional production of 50,000 metric ton in the coming year. Fishery department এইটো টার্গেট লৈ আছে যে তেখেতসকলে এডিশনাল এটা প্ৰডাকচন তেওঁলোকে 50,000 metric ton আহি থকা বছৰত যেটো প্ৰডাকচন কৰিবলৈ এটা টার্গেট লোৱা হৈছে The quantum of imported fish from states like Andhra Pradesh has come down drastically. আমাৰ যেহেতু ম্যাক্সিমাম মাছ আমাৰ অন্ধ্ৰ প্ৰদেশৰ পৰা আহে যেহেতু এতিয়া আমাৰ নিজৰ ষ্টেটতে আমাৰ ইমানখিনি মানে প্ৰডাকচন হৈছে গতিকে ডেফিনেটলি আমাৰ যেটো ইম্পৰ্ট কৰা হ'ব সেই ইম্পৰ্টটো আমাৰ কমি যাব অন্ধ্ৰ প্ৰদেশৰ পৰা আৰু এটো আমাৰ কিমান কে লোৱা হয় অন্ধ্ৰ প্ৰদেশৰ পৰা 2017-18 65,000 মেট্ৰিক টন আমাৰ মানে কি হয় অন্ধ্ৰ প্ৰদেশৰ পৰা যদিও আনা গৈছিলে 2019-20 মানে কি হয় 17,000 হে মাত্ৰ আমাৰ মানে ইম্পৰ্ট কৰা হৈছে মানে আমি আনিছো কিন্তু ইয়াত আৰু এটা কথা আছে যে এই যেটো আমাৰ যেটো 65,000 মেট্ৰিক টন যেটো বা 17,000 বৰ্তমান যেটো আমাৰ ইম্পৰ্ট কৰা হৈছে অন্ধ্ৰ প্ৰদেশ বা আদাৰ ষ্টেটছৰ পৰা কিন্তু ইয়াৰ লগত কি আছে অকল নৰ্থ মানে অসম বুলি নহয় গতে এই অসমে যদিও আনে ইমানখিনি ইয়াৰ পৰা কি কৰা হয় আকো নৰ্থ ইষ্টাৰ্ণ আদাৰ ষ্টেটছলৈ কি হয় এটো এক্সপোৰ্ট কৰা হয় গতিকে অসমে আনা 65,000 ৰ হেতু ড্ৰাস্টিক্যালি আপোনাৰ ডাউন হৈ পেলাই কিমান হৈছে 17,000 অবভিয়াসলি আমাৰ যেহেতু ফিশ প্ৰডাক্টিভিটি বাঢ়িছে সো আমি সেলফ ৰিলায়েন্ট হৈছো ফিশাৰীৰ ক্ষেত্ৰত এতিয়া আমি মনত ৰাখিবলগা কথা কি হয় যে কারেন্ট ফিশ প্রোডাকশন অফ আসাম কিমান 3.73 lakhs metric ton আৰু যেটো আপোনাৰ 27% ইনক্রিজ হৈছে 15 লত সো নেক্সট ইম্পৰ্টেন্ট টপিক ইউনাইটেড নেশনস হিউম্যান ডেভেলপমেন্ট ইনডেক্স 2020 ইন্ডিয়াৰ পজিশন কিমান হৈছে এবাৰ 131 আৰু 2018 ত কিমান আছিল 130 গতিকে এটা পইণ্ট আমাৰ ড্ৰপ হৈছে among আচ্ছা 189 কান্ট্ৰিজক লৈ পেলাই এটো এটা আপোনাৰ ইনডেক্স এটা উলিওৱা হয় যত আপোনাৰ টপ কৰিছে নৰৱে দেন আয়াৰল্যান্ড দেন সুইজাৰল্যান্ড হংকং এন্ড আইসল্যান্ড এইকেখন কান্ট্ৰিজে আপোনাৰ কি কৰিছে টপ কৰিছে the report is released by United Nations Development Program UNDP to release কৰে পৰীক্ষাত এনেকুৱা ধৰণৰ কথাবিলাকে খুধা যায় যে ইয়াৰ ৰ্যাঙ্কটো প্ৰায় খুধা গৈছে আৰু ৰিলিজ কোনে কৰে আৰু চাওক এতিয়া যেহেতু APSC ও কি হৈছে UPSC নিচিনাকে সেই আপোনাৰ স্ট্যান্ডার্ড টু তেনেকুৱা হৈছে গতিকে ডেফিনেটলি ইয়াতে কি হয় আগৰ হে APSC নিচিনা ওয়ান লাইনাৰ কোৱেশ্চন আমি এক্সপেক্ট কৰি থকাটো ঠিক নহব গতিকে আমি কি হয় এটা বস্তু জানিলে ইয়া পুংখানুপুংখভাৱে জানি লোৱাটো ভাল হ'ব যেনেকৈ আমি ইউনাইটেড নেশনস হিউম্যান ডেভেলপমেন্ট ইনডেক্সৰ বিষয়ে পঢ়িলো আৰু ইণ্ডিয়াৰ ৰ্যাঙ্কটো আমি গম পালো আগতে কি আছিল এইখিনি সাফিসিয়েন্ট আছিল যে ইণ্ডিয়াৰ ৰ্যাঙ্ক কিমান আছে হেতুই আমি জানি থলে ভাল হয় কিন্তু ইয়াৰ লগতে এইবাৰ চাওক স্টেটমেন্ট হিচাপে আমাৰ দিব পাৰে which of the following statements are true or false so এই ক্ষেত্ৰত আমি এইখিনি কথা জানি লোৱাটো ভাল হ'ব যে এটো কোনে ৰিলিজ কৰে ইউনাইটেড নেশনস ডেভেলপমেন্ট প্ৰগ্ৰামে দেন হিউম্যান ডেভেলপমেন্ট ইনডেক্স ইজ আ মেজাৰ অফ আ নেশনস হেলথ এডুকেশন এন্ড স্ট্যান্ডার্ডস অফ লিভিং এইকেটা সেক্টৰ এইকেটা ফ্যাক্টৰক লগ লগাই পেলাই হিউম্যান ডেভেলপমেন্ট ইনডেক্সটো আপোনাৰ কি কৰা হয় মেজাৰ কৰা হয় So, life expectancy of Indians at birth in 2019 was 69.7. Amar ki hoy jitu jibon kal hetu India manuhor khetrot kiman asile 69.7 years while Bangladesh has a life expectancy of 72.6 years and Pakistan or kiman hoy 67.3 years. Then amar India logote amar neighboring jikhon countries ase hekikhonor ami status to sai loisu India 131 ami gom palu already then Bhutan or 129 Bangladesh or 133 Nepal or 142 আৰু পাকিস্তানৰ 154 কেতিয়াবা খুধা যায় আমাৰ লিংক কৰি পেলাই আমাৰ নিজৰ দেশৰ কথা লিংক কৰি পেলাইও কেতিয়াবা আমাৰ যিখিনি ধৰক ওচৰ চুবুৰীয়া যিখিনি দেশ আছে হেকেখন দেশৰো কেতিয়াবা ৰেংক খুধা যায় দেন আমি আগবাঢ়িছো ডক্টৰ বাণীকান্ত কাকতি তেখেতৰ বিষয়ে আজি আপুনি দেশ কো জানো অসম আসাম ট্ৰিবিউনৰ যি হিতান আপুনি দেশ কো জানো তাত তেখেতৰ বিষয়ে দিয়া হৈছে এ ফাৰ্স্ট অফ ইটস কাইন্ড thesis Assamese is formation and development এই কিতাপখন পৰীক্ষাত আগতেও খুদা হৈছে যে এই কিতাপখন কোনে লিখিছিলে authored by Dr. Banikanta Kakoti draws inspiration from two seminal works namely La Formation the La Language Marathi and The Origin and Development of Bengali Language
সো আমাৰ এতিয়া এক্সামত জানিবলগীয়া কথা কিছুমান হ'ল যে তেখেতৰ যি লিটাৰেৰী ৱৰ্কছ সেই কিতাপখনৰ বাহিৰেও মানে আছামিজ ইটছ ফৰ্মেশ্যন এণ্ড ডেভেলপমেণ্ট এইখনটো খুব ইম্পৰ্টেণ্ট কিতাপ হয়ে আৰু ইয়াৰ বাহিৰেও তেখেতে লিখা আন কিতাপবোৰ কি হয় যে তেখেতে ইংলিছত লিখিছিলে মাদাৰ গডেছ কামাখ্যা 1948ত লাইফ এণ্ড টিচিং অফ শংকৰদেৱা দেন বৈষ্ণৱাইট মিথছ এণ্ড লেজেণ্ডছ এইকেইখন তেখেতৰ ইংৰাজীত লিখা কিতাপ আৰু অসমীয়াত তেখেতে লিখিছিলে পুৰণি কামৰূপৰ ধৰ্মৰ ধাৰা পুৰণি অসমীয়া সাহিত্য কলিতা জাতিৰ ইতিবৃত্তি সাহিত্য আৰু প্ৰেম পখিলা এই কিতাপকেইখন মনত ৰাখি থওক কাৰণ অসমীয়া সাহিত্যৰ ক্ষেত্ৰত এই যিকেইখন কিতাপ এইকেইখন খুবেই ইম্পৰ্টেণ্ট হ'ব যেহেতু আমাৰ এবাৰ অসমৰ বিষয়ে অসমৰ ওপৰত এমফাছিছ কৰি প্ৰায় 30 to 33% কুৱেশ্যন প্ৰিলিমছত সোধা হ'ব গতিকে এই যি বাণীকান্ত কাকতি তেখেতৰ এই কৰ্মৰাজি আমি জানি যোৱাটো খুব ইম্পৰ্টেণ্ট হ'ব So the next important topic is 58th anniversary year celebration of 1971 when India 50তম যেটো এনিভাৰ্সাৰী আমাৰ ভাৰত পাকিস্তানৰ যেটো যুদ্ধ হৈছিল বাংলাদেশৰ যে সাৰ্বভৌমত্ব বাংলাদেশক পাকিস্তানৰ পৰা সেপাৰেট কৰাৰ কাৰণে ইণ্ডিয়াই যে আপোনাৰ বাংলাদেশৰ যেটো মুক্তি বাহিনী সেই মুক্তি বাহিনীৰ যে লগ দি পেলাই আপোনাক পাকিস্তানক হৰুৱাইছিল যুদ্ধত সেই যুদ্ধখনৰ আজি 50তম যেটো বাৰ্ষিকী সেই বাৰ্ষিকী হিচাপে ইণ্ডিয়া এটা বছৰ জোৰা কাৰ্যসূচী এটা হাতত লৈছে যেটো আমাৰ কি কোৱা হৈছে প্ৰাইম মিনিষ্টাৰ মোদীয়ে এটো ডিক্লেয়াৰ কৰিছে যে স্বৰ্ণিম বিজয় বৰ্ষ বুলি যেটো গোল্ডেন ভিক্টৰী ইয়াৰ বুলি পেলাই এটা আমাৰ সেলিব্ৰেশন এটা কৰা হ'ব বিভিন্ন কাৰ্যসূচী হাতত লৈ পেলাই এটা বছৰ জোৰা কাৰ্যসূচী কৰা হ'ব আৰু এই কাৰ্যসূচীৰ ভিতৰত কি আছে 4 ভিক্টৰী মাৰ্শাল মানে যেটো আপোনাৰ ফ্লেমিং টৰ্চেস আমাৰ যেটো শিখা হ'ব অগ্নি শিখা যেটো জুৰ শিখা হ'ব হেতু কি কোট লৈ যোৱা হ'ব আৰু বিং ক্যাৰিড টু ভেৰিয়াছ পাৰ্টস অফ দা কান্ট্ৰি including to the villages of the Paramvir Chakra Mahavir Chakra awardees of the 1970 war to relieve their bravery and sacrifices 1971 চনৰ যি যুদ্ধ যত পৰমবীৰ চক্ৰ আৰু মহাবীৰ চক্ৰ সন্মানেৰে সন্মানিত কৰা হৈছিল যিবিলাক আপোনাৰ সেই যুদ্ধৰ যিখিনি সৈনিক আছিল তেখেত সকলে যত উপজিছিল যত জন্মিছিল যিকিখন গাঁও সেই গাঁৱলৈ আমাৰ এই যেটো শিখাটো লৈ যোৱা হ'ব মাতৃভূমিৰ কাৰণে তেখেত সকলে যেটো বলিদান দিলে তাৰ কাৰণে তেখেত সকলক সন্মানৰ অৰ্থে এই কাৰ্যসূচীটো হাতত লোৱা হৈছে যত আপোনাৰ মেজৰ যুদ্ধখিনি হৈছিল মানে 1971 যি আপোনাৰ ডাঙৰ যুদ্ধ কেইখন হৈছিল লগতে যিকেইখন মানে এই যেটো পৰমবীৰ চক্ৰ আৰু মহাবীৰ চক্ৰৰ যি এৱাৰ্ডি আছিল তেখেতসকলে যত জন্মগ্ৰহণ কৰিছিল সেই গাঁও কেইখনৰ পৰা কি কৰা হ'ব মাটি আনি পেলাই নেশনেল ওয়াৰ মেমৰিয়েললৈ লৈ আনা হ'ব এটো সন্মানৰ অৰ্থে কৰা হৈছে এই এটা কাৰ্যসূচী গতিকে এটা খুব ভাল ইনিচিয়েটিভ বুলি ক'ব লাগিব গৱৰ্ণমেণ্টৰ যে শহীদ সকলক ইমান ধুনীয়াকৈ সন্মান যাচিছে আকৌ আজি 50 বছৰৰ মূৰত এতিয়া আমি বিজয় দিৱসনো কি বা 16 ডিসেম্বৰটো কি বিজয় দিৱস হিচাপে পালন কৰা হয় এটো এবাৰ চাই লওঁ The Vijay Divas or Vijay Divas is commemorated every 16th December in India and Bangladesh to observe Bangladesh victory over Pakistan in war of 1971 for the liberation of Bangladesh from Pakistan. Pakistanor hator pora Bangladeshok ba Pakistanor kobলৰ পৰা Bangladeshok উদ্ধাৰ কৰিবলৈ ইণ্ডিয়াই আৰু যেটো বাংলাদেশৰ আপোনাৰ মুক্তি বাহিনী এই তেখেতসকলৰ যৌথ প্ৰচেষ্টাত যিখন যুদ্ধত আমাৰ মুক্তি বাহিনী আৰু যেটো ইণ্ডিয়ান আৰ্মিৰ যেটো জয় হৈছিল আৰু সেই দিনটোতে কি কোৱা হয় বিজয় দিৱস বুলি আমি সেলিব্ৰেশন এটা কৰো 16 ডিসেম্বৰ 1971 চনৰ যিখন যুদ্ধ তাত কি কৰা হৈছিল তাত কি হৈছিল যে পাকিস্তানী ফোৰ্সৰ যেটো জেনাৰেল আপোনাৰ আমিৰ আব্দুল্লাহ খান নিয়াজি তেখেতে 93000 যেটো সৈন্যৰ লগত তেখেতে সাৰেন্ডাৰ কৰিছিল আৰু যেটো আমাৰ এলাইড ফোৰ্স আছিল ইণ্ডিয়ান আৰ্মি আৰু মুক্তি বাহিনী তেখেতসকলৰ আগত সাৰেন্ডাৰ কৰা এখন পিকচাৰ হয় যেটি আপোনাৰ সেই যুদ্ধখনৰ সামৰণি হৈছিল আৰু ইণ্ডিয়াৰ কি হৈছিল বিজয় দিৱস বা বিজয় হৈছিল সেইদিনাখন 1671 অৰ 16 ডিসেম্বৰত আৰু সেই দিনটোকে আমি প্ৰতি বছৰে কি কৰি আহিছো বিজয় দিৱস হিচাপে আৰু বাংলাদেশত বিজয় দিৱস হিচাপে পালন কৰি আহিছে and the next important topic FADA ASDC join hands with Google Federation of Automobile Dealers Association FADA আৰু অটোমেটিভ যেটো স্কিল ডেভেলপমেন্ট কাউন্সিল ASDC গুগলৰ লগ লাগি পেলাই তেওঁলোকে কি কৰিছে এখন মানে ডিজিটেল এখন মানে কি কৰিছে প্ল্যাটফৰ্ম এটা তেওঁলোকে তৈয়াৰ কৰিছে যাৰ ফলত কি কৰিব তেওঁলোকে এই অটোমোবাইল যিখিনি আমাৰ সেক্টৰ ধৰক গাড়ী সেল কৰাৰ ক্ষেত্ৰত হওক বা কিবাই হওক সো এইখিনিত কি কৰিব
এখন প্লেটফৰ্ম এটা বনাইছে ডিজিটেলি এইটো সেল কৰাৰ কাৰণে কৰোনাৰ কাৰণে যিখিনি আমাৰ ধৰক কাস্টমাৰ এতিয়াও বাহিৰত ওলাই গৈ পেলাই গাড়ী ক্ৰয় কৰা নাই বা কিবা কৰা নাই সেইখিনি মানুহৰ সুবিধাৰ কাৰণে কি কৰা হৈছে গুগলৰ লগ লাগি পেলাই FADA আৰু ASDC এটা ডিজিটেল প্লেটফৰ্ম এটা মানে তৈয়াৰ কৰিছে তো এতিয়া আমি মনত ৰাখিবলৈ কথা এইটোৱে যে FADA আৰু ASDC কোন তেনেকুৱা অৰ্গানাইজেচনৰ লগ লাগিছে এটো হল গুগল ইণ্ডিয়া So the next and last important topic of today's Assam Tribune is Raja Chari to command NASA SpaceX Crew 3 mission. Indian American Raja Chari তেখেতে কি কৰিছে যে NASA আৰু SpaceX ৰ যেটো আপোনাৰ SpaceX Crew 3 mission আছে to the International Space Station লৈ যেটো NASA আৰু SpaceX ৰ যেটো জয়েন্ট ভেঞ্চাৰ যেটো SpaceX Crew 3 mission হেতুত আমাৰ যি ইন্ডিয়ান অৰিজিন তেখেতৰ দেউতাক ইন্ডিয়াৰ আছিল হায়দৰাবাদৰ আৰু তেখেতৰ জন্ম কিন্তু US তে হয় আৰু তেখেতে এই যেটো মিশনত সিলেক্ট হৈছে আৰু তেখেত হল US এয়াৰ ফোর্সৰ কৰ্নেল ৰাজা চাৰি দেন চাৰি উইল সার্ভ এজ কমান্ডাৰ চাৰি কি হ'ব কমান্ডাৰ হিচাপে এই যেটো প্ৰজেক্টৰ কাম কৰিব আৰু টম মাৰ্সবাৰ্ন তেখেত যেটো পাইলট হ'ব এই প্ৰজেক্টৰ দেন দিস উইল বি দ্য ফার্স্ট স্পেস ফ্লাইট ফৰ চাৰি হু বিকাম আ NASA astronaut 2017 তেখেতে নাসাৰ এস্ট্ৰনট হৈছিল দেন ফার্স্ট তেখেতৰ এখন স্পেস ফ্লাইট হ'ব চাৰি ওয়াজ সিলেক্টেড ইয়াৰ আগতে আমি এটা ভিডিওত কৈছো যে তেখেতে কি হৈছে নাসাৰ যেটো আপোনাৰ আৰ্টেমিস টিম আছে সেই আৰ্টেমিস টিমটোৰ লগত তেখেতে কি কৰিব এখন ম্যান মিশন যেটো মুনলে সেইখনত তেখেতে সিলেক্ট হৈছে সো আজি আসাম ট্ৰিবিউন খনৰ ইমানখিনি ইম্পৰ্টেন্ট টপিক আছিল এনেকুৱা ধৰণৰ ভিডিওসমূহ পাই থাকিবলৈ আপোনালোকে আমাৰ ইউটিউব চেনেল লাইক কৰিব সাবস্ক্ৰাইব কৰিব ধন্যবাদ